গুড মৰ্ণিং সকলোলৈকে। আৰু আমি গৈছিলোঁ লাষ্ট সৰোজ উদ্যানখনলৈ আৰু তাৰে দুটামান ক্লিপ সৰু সৰু ক্লিপ আপোনালোকলৈ আগবঢ়ালোঁ। আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই কিন্তু ছাবস্ক্ৰাইব নকৰাকৈ গুচি যায়। আচলতে মৰম উৎসাহ দিলেহে ভিডিঅ' বনাবলৈ আমিও উৎসাহ পাওঁ। ছাবস্ক্ৰাইব কৰিব সকলোৱে চেনেলটো, তেতিয়াহে মই ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকলৈ আগবঢ়াই দিবলৈ পাৰিম। চ' ভিডিঅ'টো আগলৈকে চাই গৈ থাকক।